नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইটামান বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰবোৰ নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব ৰাজ্যত এতিয়াও অব্যাহত আছে বানৰ সংহার 24 ঘণ্টাত মৃত্যু হৈছে ভয়ংকৰ বানত 10 জনৰ আৰু লগতে 117 জনলৈ বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা এই মুহূৰ্তত জনায়াছো এটা বিগ ব্ৰেকিং নিউজ এতিয়াও উদ্বেগজনক হৈ আছে অসমৰ বান পৰিস্থিতি ব্রহ্মপুত্র আর বরাক নদীর জলপৃষ্ঠ এতিয়াও বিপদ সীমার উপরে বই থাকার পরিপ্রেক্ষিত রাজ্যের প্রায়বুর অঞ্চল এতিয়াও পানিত ডুবি আছে এতিয়ালৈকে 28খন জেলার 33খনেরও অধিক লোক বানপানীত ক্ষতিগ্রস্ত হয়েছে শুক্রবারে সরকারের তরফের পৰা তথ্য প্রদান করা হয়েছে তথ্যত কোৱা হৈছে যে মে মাহৰ মাজভাগৰ পৰা এতিয়ালৈকে দুটা পৰ্যায়ত হোৱা বানপানীৰ ফলত 117 জন লোকে প্রাণ হেরাইছে ইফালে কপিলি আর ব্রহ্মপুত্র এতিয়াও বিপদ স্তরের উপরে বই আছে বলে বিষয়াসকলে জানাইছে বরপেটা নগাঁও ধুবুরী কামরূপ দরং কাছার করিমগঞ্জ দক্ষিণ খালমারা আর নলবাড়ী ব্যাপক ক্ষতিগ্রস্ত হয়েছে বলে বান প্রতিবেদন উল্লেখ করা হয়েছে প্রায় 91,658.49 হেক্টর কৃষিভূমি বানৰ কবলত পৰিছে অসমৰ বানপানীৰ ফলত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 25,99,756 পশু প্ৰায় 28টা জীৱ জন্তু বানে উঠুৱাই লৈ গৈছে এই মুহূৰ্তত জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ পাটনাৰ পৰা গুৱাহাটী অভিমুখী স্পাইজেট বিমানখন দুৰ্ঘটনাত পতিত হৈছে এটা বিগ ব্ৰেকিং জনাইছো গুৱাহাটী অভিমুখী স্পাইজেটৰ বিমানত অঘটন সংঘটিত হৈছে পাটনাৰ পৰা গুৱাহাটীলৈ আহি আছিল বিমানখন স্পাইজেট বিমানখন আহি আছিল পাটনা বিমানবন্দৰতেই উৰণৰ প্ৰাকখনত কাৰিকৰী বিজুতি ঘটে বিমানখনত পুনৰ স্পাইজেটৰ বিমানখন উভতাই অনা হৈছে উৰণৰ প্ৰাকখনতেই ধৰা পৰে কাৰিকৰী বিজুতি আৰু কোনোমতে স্পাইজেট বিমানখন অৱতৰণ কৰা হৈছে ৰানৱেৰ পৰাই উভতাই লৈ অনা হৈছে স্পাইজেটৰ বিমানখন SG-3724 বিমানখন গুৱাহাটীলৈ উৰা মাৰিবলৈ প্ৰস্তুত লৈছিল আৰু তাৰপিছত কাৰিকৰী বিজুতিৰ বাবে বিমানখন পুনৰ অৱতৰণ কৰা হৈছে 100 জন যাত্ৰী আছিল বিমানখনত 1জন মন্ত্ৰীও আছিল স্পাইজেটৰ এই বিশেষ বিমানখনত পাটনা বিমানবন্দৰত আছে বৰ্তমান এই বিমানখন স্পাইজেট বিমানখনৰ যাত্ৰা ইতিমধ্যে বাতিল কৰা হৈছে ইফালে জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ উত্তৰ গুৱাহাটীত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে ইফালে বানৰ সংহাৰ এতিয়াও অব্যাহত আছে আৰু এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ আহি পৰিছে উত্তৰ গুৱাহাটীত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে উত্তৰ গুৱাহাটীত লেঙাৰ বৰ নদীত উদ্ধাৰ হৈছে এই মৃতদেহ বুলি জানিব পৰা গৈছে টিপাজাৰৰ বঠিয়া দিশৰ পৰা মৃতদেহ অহাৰ সন্দেহ কৰিছে একাংশই কাপোৰ মেৰিয়াই থোৱা মৃতদেহটো কোনো মহিলাৰ বুলি ইতিমধ্যে জানিব পৰা গৈছে বৰ্তমানে উদ্ধাৰ হোৱা নাই মৃতদেহটোৰ কোনো ধৰণৰ পৰিচয় আৰু ইতিমধ্যে মৃতদেহটো আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ইফালে দেশৰ পৰিস্থিতি বানে জোৰোৰা কৰাৰ সময়তে এইবাৰ পুনৰ কভিডৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এইবাৰ দেশত 24 ঘণ্টাত আক্রান্ত হৈছে 17,336 জন লোক এটা বিগ ব্ৰেকিং জনাইছো কভিডক লৈ এতিয়া উদ্বেগজনক খবৰ আহি পৰিছে এই মুহূৰ্তত দেশত বৃদ্ধি পাইছে কভিড ৰোগীৰ সংখ্যা এটা ডাঙৰ খবৰ জনাইছো ধাৰাবাহিকভাৱে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে স্বাস্থ্য বিভাগ যোৱা 24 ঘণ্টাত দেশত আক্ৰান্ত হৈছে 17,336 গৰাকী লোক ডাঙৰ খবৰ জনাইছো এটা ভয়ংকৰ খবৰ যোৱা 24 ঘণ্টাত কভিডত মৃত্যু হৈছে 13 জন লোক ইতিমধ্যে মৃত্যু হৈছে আৰু দেশত এতিয়া কভিডে সংহাৰী ৰূপ ধাৰণ কৰিছে যোৱা 24 ঘণ্টাত কভিডত মৃত্যু হৈছে 13 জন লোকৰ সমগ্ৰ দেশতেই সক্ৰিয় হৈ আছে এই পৰ্যন্ত 88,284 জন লোক সবাতোকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে সমগ্ৰ দেশতেই সক্ৰিয় হৈ আছে এই পৰ্যন্ত 88,284 জনকৈ লোক ইফালে ৰাজ্যত বানে চলাইছে সংহাৰী ৰূপ ইখনৰ পিছত সিখন গাঁও ইখনৰ পিছত সিখন গড় উঠাই লৈ গৈছে ৰাস্তা ভাঙিছে দলং ভাঙিছে
আৰু এই সময়ছোৱাত আন এটা ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। এবাৰ দৰঙত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে, এবাৰ বানাক্ৰান্তই ভাঙি পেলাইছে মাতাউৰি। এটা বিগ ব্ৰেকিং জনাইছো, দৰঙত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে কিয়নো বানাক্ৰান্তই ভাঙি পেলাইছে ঠেকেৰাবাৰীত ভুকেলি মৰাৰ শাক তোলা মাতাউৰি। বানাক্ৰান্তই কিয় মাতাউৰি ভাঙিছে সেয়া জনাইছো। শাক তোলা নৈত বানত এসপ্তাহ ধৰি ডুব গৈ আছে বহুকেইখন গাঁও। পানী ওলাই নোযোৱাৰ বাবে বানত ককমগাই আছে এতিয়া শ শ ৰাইজ। চুইচ গেট সৰু হোৱাৰ বাবে জলমগ্ন হৈ পৰিছে দহখনৰো অধিক গাঁও। এতিয়া ক্ষুব্ধ জনতাই প্ৰশাসনৰ সন্মুখতে ভাঙি পেলাইছে মাথাউৰি। সাধাৰণ জনতাই এতিয়া ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে, নিজে নিজে ভাঙি পেলাইছে মাথাউৰি। জনতাই প্ৰশাসনৰ সন্মুখতে ভাঙি পেলাইছে মাথাউৰি। সাংবাদিকৰ প্ৰৱেশতো বাধা দিছে এইবাৰ বানাক্ৰান্তই। ঘটনাস্থলীত উপস্থিত হৈছে উপায়ুক্ত আৰু তাৰ পিছত দেখিবলৈ পোৱা গৈছে এক ভয়ংকৰ পৰিস্থিতি। পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে এতিয়া প্ৰশাসনে। ইফালে বিহপুৰীয়াৰ দিক্ৰং নৈত আন এক অঘটন সংঘটিত হৈছে। লখিমপুৰত সংঘটিত হৈছে এক ভয়ংকৰ নাও দুৰ্ঘটনা। লখিমপুৰৰ বিহপুৰীয়াৰ দিক্ৰঙত সংঘটিত হৈছে এই নাও দুৰ্ঘটনা। নদীৰ মাজত ডুব গ'ল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া এখন টুলুঙা নাও। নাওখনত দেৱেশুথা উচ্চ মাধ্যমিক বিদ্যালয়ৰ 18গৰাকীকৈ ছাত্ৰ ছাত্ৰী আছিল বুলি জানিব পৰা গৈছে। বিদ্যালয়ত অনুষ্ঠিত এখন সম্বৰ্ধনা সভাত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকল ঘৰলৈ উভতাৰ পথতে এই ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। অৱশ্যে এই নাও দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ। এইফালে জনাই আছো আন এটা আজব খবৰ। এইবাৰ এগৰাকী মহিলাই 40 বছৰ বয়সতে জন্ম দিছে 44টা সন্তান। ঘৰ এৰি এতিয়া পলায়ন কৰিছে স্বামীয়ে। জনাইছোঁ এটা ডাঙৰ খবৰ, এটা আজব খবৰ জনাইছোঁ। এগৰাকী মহিলাই 40 বছৰ বয়সতে 44টা সন্তান জন্ম দিছে, এবাৰ ঘৰ এৰি পলায়ন কৰিছে এবাৰ স্বামীয়ে। প্ৰতিগৰাকী মহিলাৰ জীৱনত এবাৰ হ'লেও মাতৃ হোৱাৰ সপোন থাকে, কিন্তু এতিয়া এটা আজব ঘটনা সংঘটিত হৈছে। কিছু মহিলাৰ জীৱনত মাক হ'ব নোৱাৰাৰ বাবে সেই দুখ আজীৱন লগত লৈ থাকে। কিন্তু কেতিয়াবা কোনো মহিলাই 44টা সন্তান জন্ম দিয়াৰ কথা আপুনি শুনিছেনে? আচৰিত লাগিলেও সঁচা যে এগৰাকী মহিলাই জন্ম দিছে এইবাৰ 44টা সন্তান। 44টা সন্তান জন্ম দিয়া এই মহিলাগৰাকীৰ নাম আছিল মাৰিয়াম নাবাতাঞ্জী।